Prideest Entertainment presents. আজি দিনটো তই ঠাণ্ডা মগজেৰে কথাটো ভাব, নহলে কাৰোবাৰ লগত আলোচনা কৰ। কাইলৈ তোৰ সিদ্ধান্ত মোক জনাবি। মোৰ 80% সিদ্ধান্ত লোৱা হৈ গৈছে। মোক 100% সিদ্ধান্ত লাগে। হা বা না? পিছে লাষ্ট চিনটোহে নহল, দেউতাই অভিক আজিৰ দিনটোৰ সময় দিলে নহয়। কিহৰ সময় দিলে? সিদ্ধান্ত লোৱাৰ। দিবাকৰ নাতিনীয়েকক এৰিব নে ককাকক এৰিব ফাইনেল কৰিব দিছে। অভিয়ে কি ক'লে? কোৱা নাই, কিন্তু ক'ব। ছোৱালীজনী এৰিব নোৱাৰ বুলিয়েই ক'ব। ককা, কি সিদ্ধান্ত ল'লি? মোৰ সিদ্ধান্ত শুনোৱাৰ আগত তোমাক এটা অনুৰোধ কৰিব খোজো ককা। কোৱাচোন, মোৰ কথাটো মানিব পাৰিবানে? তোৰ কথাটো শুনাৰ পাছতে মই মানিব পাৰিম নে নোৱাৰিম ক'ব পাৰিম। দিবাকৰ হাজৰিকাৰ লগত তোমাৰ শত্ৰুতা পাহৰি যাব নোৱাৰিবানে? কেতিয়াও নোৱাৰোঁ। শত্ৰুতা বহুত দিন কৰিলা ককা। এই শত্ৰুতাৰ বাবে দুয়োপক্ষৰ বহুত অনিষ্ট হ'ল। এতিয়া সেই শত্ৰুতাক পাহৰি তোমালোক বন্ধু হ'ব কিয় নোৱাৰা? সি মোৰ শত্ৰুতা কৰি যিমান ক্ষতি কৰিলে সেয়া মই কেতিয়াও পাহৰিব নোৱাৰোঁ। ক্ষতি তুমিও কৰিছা ককা। সি মোৰ যি ক্ষতি কৰে তাক জনাই প্ৰত্যুত্তৰ দিবলৈহে মই শত্ৰুতা কৰোঁ। যি কাৰণেই নহওক, ভুল তোমাৰো আছে। অভি, তই মোৰ ভুল ধৰিব পৰা হলি এজনী ছোৱালীৰ বাবে তই মোৰ চকুত আঙুলি থৈ মোৰ ভুল ধৰিব পৰা হলি। শুন, দিবাকৰৰ লগত মই কেতিয়াও মিত্ৰতা কৰিব নোৱাৰোঁ, এয়া মোৰ শেষ কথা। মই একেষাৰে মোৰ সিদ্ধান্ত জনাই দিছোঁ, এতিয়া তই তোৰ সিদ্ধান্ত মোক জনা। চোৱা ককা, শত্ৰু হ'লা তুমি আৰু দিবাকৰ হাজৰিকা। তোমালোকৰ এই শত্ৰুতাক ইপ্সিতা আৰু মোৰ প্ৰেমেৰে জিনিব বিচাৰোঁ। একেষাৰে ক, তই কাৰ লগত সম্পৰ্ক বাদ দিবি? সেই ছোৱালীজনীৰ লগত নে মোৰ লগত? ক, তোৰ সিদ্ধান্ত কি? তোমালোকৰ শত্ৰুতাৰ বেদীত মোৰ প্ৰেমক বলি দিব নোৱাৰো ককা। একে আশাৰে ক, তই কাক এৰিবি, মোক নে সেই ছোৱালীজনীক? তোমাক। তুমি যদি তোমাৰ অহংকাৰ এৰিব নোৱাৰা তেন্তে মই তোমাৰ নাতি হৈ মই মোৰ মনৰ তাগিদাক কেনেকৈ বিসৰ্জন দিম কোৱা? গতিকে ইপ্সিতাৰ বাবে মই তোমাক এৰিবলৈ বাধ্য। আশা কৰোঁ মোক বেয়া নোপোৱা। হ'ব, আজি মই বুজিব পাৰিছোঁ মানুহৰ পৰা মৰম চেনেহ মমতাৰ কোনো মূল্য নাই। মূল্য আছে ককা, মই মোৰ প্ৰেমক মূল্য দিবৰ বাবে তোমাৰ মৰমক এৰি যাবলৈ বাধ্য। মোক ক্ষমা কৰিবা। নালাগে, তই মোৰ ভৰি চুই সন্মান কৰিব নালাগে। তই মোৰ কাৰণে এটা সৰু কাম কৰিব নোৱাৰিলি, জীৱনৰ সকলোখিনি মই তোক দি থৈ গৈছোঁ। আজি আজি মাত্ৰ এটা সাধাৰণ বস্তু বিচাৰিছিলোঁ, তাকো তই মোক নিদিলি। আজি প্ৰমাণ কৰি দিলি যে তই মোৰ কোনো নহয়, কোনো সম্পৰ্ক নাই। নাই, কোনো সহায়ৰ প্ৰয়োজন নাই। Yeah.
অবশেষত অবিয়ে আমি কোনেও আশা নকৰা কাম এটা কৰি পেলালে। তুমি মোক ক্ষমা কৰি দিবা। তইনো কি দুখ কৰিলি? মোৰ ল'ৰাটো মোৰ দৰে গঢ় দিব নোৱাৰিলি। সি আজি সকলোৰে অবাধ্য হ'ল। সি তোৰ দৰে হ'ব নোৱাৰাটো তাৰ দুৰ্ভাগ্য। দুৰ্ভাগ্য মোৰ মা। এটা ভাল সন্তানৰ পিতৃ হ'ব নোৱাৰাটো আজি মোৰ চৰম দুৰ্ভাগ্য। হয়তো অভিৰ গাটো কোনো দোষ নাই। সেই শিক্ষিত ল'ৰা, তাৰ জ্ঞান বুদ্ধি আছে। কিজানি আমিহে তাক বুজাত ভুল কৰিছোঁ। ঠিক আছে, আমি তাক বুজাত ভুলেই কৰিলোঁ। সিটো আমাক বুজি পাব লাগিছিল। তাক সঠিক পথলৈ আনিব নোৱাৰি দেউতাৰ একদম হতাশ হৈ পৰিছে। বাৰে বাৰে কৈছে, অভি বাৰু আমাৰ পৰা আঁতৰি যাবগৈ নেকি? গ'লে যাব। এনেকুৱা অবাধ্য ল'ৰা থকাতকৈ নথকাই ভাল। সি যেতিয়া দিবাকৰৰ নাতিনীয়েকক এৰিব নোৱাৰাৰ কথাটো জনাই দিছে, গতিকে সি ইয়াত থকাৰ কোনো অধিকাৰ নাই। নহয় অ সমৰ, সৰু ল'ৰাটোৱে কিবা এটা ভুল কৰিলে বুলি তই তাক এই ঘৰখনৰ অধিকাৰৰ পৰা বঞ্চিত নকৰিবি। বঞ্চিত কৰিবলৈনো আছে কি? এনেও এইখন ঘৰত তাৰ একো অধিকাৰ নাই। সমৰ, তই এইবোৰ কি কথা কৈছ? ঠিকেই কৈছো মা, সৰুৰে পৰা মই এটা দুৰ্ভগীয়া ল'ৰা। হোটেলৰ গ্লাছ ধুই থকাৰ পৰা দেউতাই উঠাই আনি মোক মোক সন্মান দিলে, জীৱন দিলে আৰু আৰু কিছু পৰিমাণে সহায় কৰিলে। মোৰ এতিয়া সেই অভাগ্যৰ ম্যাদ উকলিছে মা। মই এতিয়া পুনৰ সেই দুৰ্ভগীয়া জীৱনটোৰ ফালে উভতি যাবৰ বাবে প্ৰস্তুতি চলাইছোঁ। তই এইবোৰ কি কথা বলকিছ? তোমালোকে মোৰ মৰমত দুখ কৈ মোৰ বাস্তৱটো পাহৰি গৈছা মা। তোমালোকে কিয় পাহৰি গৈছা যে মই এইখন ঘৰৰ তুলনীয়া সন্তান? মনে মনে থাক, দ্বিতীয়বাৰ যদি তই এনেকুৱা কথা মুখলৈ আন, তোৰ জীৱনৰ পৰা মোক তই চিৰদিনৰ কাৰণে হেৰুৱাবি। প্ৰেম হ'ল এটা স্বৰ্গীয় অনুভূতি, এক নিৰ্মল নিৰ্ভেজাল সম্পৰ্ক, এটা এটা পবিত্ৰ বন্ধন। তাৰমানে তয়ো কেতিয়াবা প্ৰেমৰ কাৰণে এই সকলোবোৰ এৰি থৈ যাবলগীয়া হ'লে গুচি যাবি? আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, সেভলন এণ্টিছেপ্টিক লিকুইড আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? মনে মনে থাক, দ্বিতীয়বাৰ যদি তই এনেকুৱা কথা মুখলৈ আন, তোৰ জীৱনৰ পৰা মোক তই চিৰদিনৰ কাৰণে হেৰুৱাবি। জোৰ কৰি জানো মোৰ বাস্তৱক নোহোৱা কৰিব পাৰিবা? তই আমাৰ সন্তান, আমাৰ ঘৰৰ ডাঙৰ ল'ৰা সমৰ চৌধুৰী। তই তোক মই নিজৰ গৰ্ভত ধাৰণ নকৰিলেও মোৰ বুকুৰ উমানে তোক মই পুত্ৰ হিচাপে ঘৰ দিছোঁ। আৰু এয়াই তোৰ জীৱনৰ বাস্তৱ। নহয় মা,
জীৱনৰ গতিপথ কোনেও নিৰ্ধাৰণ কৰিব নোৱাৰে। মই মোৰ ল'ৰাৰ গতিপথো নিৰ্ধাৰণ কৰিব নোৱাৰিলোঁ। জীৱনে নিজ পথেৰে গতি কৰে আৰু এয়াই চৰম সত্য। মোৰ জীৱনৰ গতিপথত কিছুদিনৰ বাবে এই ঘৰত জিৰণি লৈছিলোঁ। এতিয়া যোৱাৰ সময় হ'ল, বছ। নোৱাৰো, তই ইয়াৰ পৰা কলৈকো যাব নোৱাৰো। মই বুজি পাইছোঁ, অভিৰ লগত কম্প্ৰমাইজ নকৰাৰ কাৰণে তই মোক বেয়া পায়। এইখন ঘৰ এৰি যাবলৈ ওলাইছ? নহয় দেউতা, অভিৰ কামক পচে দিয়া হ'লেহে মই আপোনাক বেয়া পালোঁহেঁতেন। তেনেহ'লে তই ঘৰ এৰাৰ কথা নাভাব বুলি ক। মই জীয়াই থকালৈকে তই এইখন ঘৰতে থাকিবি? তই মোৰ নামত শপত খাই ক। হ'ব দেউতা, আপোনাৰ কথা অমান্য কৰাৰ শক্তি মোৰ নাই। মই আপোনাক কথা দিছোঁ দেউতা। আমাৰ প্ৰকৃত সন্তান, ইয়াক পাই আমি সঁচাকৈ ধন্য হোৱা নাইনে? মই আপোনালোকৰ জীৱন কেনেকৈ ধন্য কৰোঁ? আপোনালোকেহে মোৰ জীৱন ধন্য কৰিছে। আপোনালোক মোৰ বাবে সাক্ষাৎ ভগৱান। আকাশে ক'ব নাজানে বুকু কিহৰে ব্যথা, দাৱৰে দিব তুনু খোজে মাথো দুখরে জীবনে জানু পাই সমিধান বিচারি দিশা মনর পরিধি রাধনি বেলিয়ে উলয় জিরনি ভাগরি আকাশর ঠিকনা বিচারি আকাশর ঠিকনা বিচারি আকাশর ঠিকনা বিচারি আকাশর ঠিকনা বিচারি। হেৰা, এতিয়া পিছে অভিয়ে কি কৰিব? কি কৰিব মানে? পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পাছত চাকৰি কৰিব, নহ'লে নতুনকৈ পঢ়াত লাগিব। এই ৰবাচোন, পেংলাই কৰি নাথাকিবা, মই সেইটো সোধা নাই নহয়। সি যে দেউতাৰ লগত সম্পৰ্ক নাৰাখো বুলি ক'লে, এতিয়া পিছে সি ইয়াত থাকিব নে নাথাকে? তাৰমানে মা, অভিদা তুমি ঘৰৰ পৰা ওলাই যোৱাটো বিচাৰিছা নে কি? এই ৰচোন, তহঁতে কেৱল মোকহে এটেক কৰি থাক, মই কথাটো জানিবহে বিচাৰিছোঁ। কিন্তু যাব ক'লৈ সি ঘৰখনে? তাকেইতো, সেইবোৰ আগপাচ ভাবিহে সি দেউতাক সিদ্ধান্তটো জনাব লাগিছিল। কোনোফালে একো এটা নোহোৱাকৈ সি দেউতাক চেলেঞ্জ কৰিছে, এতিয়া পাব নহয় মজাটো। ককাই কিন্তু দস্তুৰমত বেয়া কাম কৰিছে। অভিদা ইজ ৰাইট, নিজৰ ভালপোৱা ছোৱালীজনীক অভিদাই কিয় এৰি দিব? তাৰ মাক বাপেক আৰু আমিবোৰে জানো তাক সঁচা অন্তৰে ভালপোৱা নাছিল, তেনেহ'লে সি আমাৰ ভালপোৱাক কিয় এৰি দিলে? সেইবোৰ কথা তোমালোকে বুজি নাপাবা পাপা, কাৰণ তোমালোক হৈছা ইনকাম, ষ্টেটাছ এইবোৰৰ পাছত দৌৰি ফুৰা মানুহ। প্ৰেমৰ মহত্ব কি বা ইয়াৰ শক্তি কিমান, সেইবোৰ তোমালোকে ক'ত বুজি পাবা? মনে মনে থাক, বাপেক প্ৰেমৰ মহত্ব বুজাবলৈ তোৰ লাজ লগা নাই? লাজ? অভিদাৰ ইমোশ্যনটো যে তোমালোকে বুজি পোৱা নাই, সেইটোতহে মোৰ লাজ লাগিছে। অ', তাৰমানে তোৰ মতে মাক বাপেক ঘৰ দুৱাৰতকৈও প্ৰেম ডাঙৰ বস্তু? মা, প্ৰেম এটা বস্তু নহয়, তোমালোকৰ
গাড়ী, ঘর, ইয়াত থকা আরামর আহিলাবুর, সেইবুরহে বস্তু। প্রেম হল এটা স্বর্গীয় অনুভূতি, এক নির্মল নির্ভেজাল সম্পর্ক, এটা এটা পবিত্র বন্ধন। তার মানে তয়ো কেতিয়াবা প্রেমর কারণে এই সকলোবোৰ এৰি থৈ যাবলগীয়া হলে গুছি যাবি? মা, এই কথাটো যে তুমি ইমান সোনকালে বুজিব পারিলা তার বাবে থ্যাংকস আ লট। পারিলে পাপাকো এই কথাটো বুজাই দিবা যে প্রেমর আহ্বানক কোনেও বাধা দি রক্ষাব নোৱাৰে। যিদরে তোমালোক সকলোৱে মিলিও অভিদাক সেই ছোৱালীজনীৰ পৰা আঁতৰাই ৰাখিব নোৱাৰিলা। আকাশৰ পৰা আঁতৰি থাকিলেও তোমাৰ আশীৰ্বাদৰ পৰা আঁতৰ নকৰিবা মা। আঁতৰৰ পৰা হলেও আশীৰ্বাদ কৰি থাকিবা। তোক মই আঁতৰি থাকিব কৈছো নহয়, মোৰ সন্মুখৰ পৰা তই আঁতৰ হ, এক মুহূৰ্ত ৰৈ নাথাকি, যা আঁতৰি যা। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? তুমি যিয়েই নোকোৱা, মই কিন্তু কওঁ, ল'ৰা ছোৱালী এইবোৰ দুদিনৰ লগৰী। ল'ৰাই হওক বা ছোৱালীয়ে হওক, বিয়া বাৰু পাছত মাক বাপেকৰ আঁতৰ হয়েই। অভিয়ে যেনিবা ঘৰৰ পৰা ঠিক কৰি দিয়া ছোৱালীজনীয়ে বিয়া কৰালে, বিয়াৰ পাছত যদি দূৰণি ক'ৰবাত চাকৰি কৰি থাকিলেহেঁতেন তেতিয়া পাৰিবা জানো অভিক তোমাৰ কাষত ৰাখিবলৈ? তুমি তাৰ কাৰণে দুখ নকৰিবা, সি যি সিদ্ধান্ত কৰিছে ভাবি চিন্তিয়ে কৰিছে চাগে। একো ভাবি চিন্তি কৰা নাই, ভাবি চিন্তি কাম কৰিলে কোনেও সমৰ্থন নকৰা কাম এটা নকৰিলেহেঁতেন সি। এজনী ছোৱালীয়ে তাৰ ভবা চিন্তা কৰা শক্তি নোহোৱা কৰি পেলালে। কিবা এটা খেলি মেলি হ'ল আৰু, পাছত সকলো ঠিক হৈ যাব। সি তোমালোকৰ হে ল'ৰা, চাবা এদিন সি শুদ্ধ হ'বই। এতিয়া আৰু চাবলৈ কি বাকী থাকিল পেহী, সকলো শেষ হৈ গ'ল। এতিয়া মাত্ৰ ল'ৰাৰ মায়ামোহ বাদ দিবৰ বাবে নিজকে সাজু কৰিছোঁ। পেহী আইতা। অ' অভি। মা, মই তোমাক কৈছিলোঁ নহয় যে মই যি সিদ্ধান্তই ল'ম শুদ্ধ সিদ্ধান্তই ল'ম, আৰু মোৰ মনে যিটো শুদ্ধ বুলি ভাবিছে তাকেই কৰিছোঁ। তুমি মোক নিশ্চয় ভুল বুজা নাই মা। তই মোৰ ওচৰৰ পৰা আঁতৰি যা। যাম, যাবতো লাগিবই। ককাৰ লগত সম্পৰ্ক বাদ দিম বুলি কোৱাৰ পিছত মই সেইটো এখন ঘৰত থাকিব নোৱাৰিম। এই আকাশৰ পৰা আঁতৰি থাকিলেও তোমাৰ আশীৰ্বাদৰ পৰা আঁতৰ নকৰিবা মা। আঁতৰৰ পৰা হলেও আশীৰ্বাদ কৰি থাকিবা। তোক
মই আঁতৰি থাকিব কৈছো নহয়। মোৰ সন্মুখৰ পৰা তই আঁতৰ হ, এক মুহূৰ্ত ৰৈ নাথাকিবি, যা আঁতৰি যা। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।